Hello everyone, মোৰ চেনেলৰ আৰু এটা ভিডিঅলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো। আজি ভাবিলো ৰাতিপুৱাৰ পৰাই এটা ব্লগ আৰম্ভ কৰি দিওঁ। এতিয়া ৰাতিপুৱা 6:30 বাজিছে, মোৰ ৰাতিপুৱা যিখিনি কাম থাকে সেই কামখিনি কৰি আজৰি হ'লো মই, কিন্তু গা ধোৱা নাই। তাৰ মই এতিয়া বহিছোঁ একাপ পানী খাবৰ কাৰণে। মই ৰাতিপুৱা সদায় পানী অকণমান খাওঁ, কুহুমীয়া গৰম পানী অকণমান। তাৰপিছত মই চুলি তেল লগাম, আজি চুলিখিনি লেতেৰা হৈছে, ধুব লাগিব। তেলখিনি কেনেকৈ লগাওঁ দেখুৱাম, তাৰ আগতে মই পানীখিনি খেলোঁ। পানীখিনি বহুত বেছি গৰম নহয়, কিন্তু পানীখিনি ৰাতিপুৱা বুলিয়ে নহয়, যেতিয়া হ'লে পানী খালে মানুহে একে একোটা গোটেইখিনি খাব লাগে, একোটা একোটাকৈ খাব লাগে, চবেই জানেই। মই এতিয়া চুলিত তেল লগাবৰ কাৰণে লৈছোঁ এইখিনি নেমু ৰস, এইখিনি এইখিনি মই কাজি নেমুৰ ৰস লৈছোঁ, গোল নেমুৰ ৰস ল'লে বেছি ভাল, এই নাৰিকল তেল, ইমানখিনি হৈ যাব। এইখিনি মই মিহলাই ল'ম। এতিয়া এইখিনি মই চুলি লগাম, এনেকৈ ফালি ফালি লগাম, কপাহ দি লগাব পাৰে। মোৰ চুলিত তেল লগোৱা হৈ গ'ল, অকণমান এনেকৈ এনেকৈ মাছাজ কৰি দিলে ভাল হয়। সেইদৰে এতিয়া বান্ধি ৰাখি দিম। এনেদৰে বান্ধি থৈ দিম অলপ সময়, তাৰপাছত ধুই দিম। এতিয়া মই মুখত নেমু টেঙা অকণমান মুখত লগাওঁ মই। আপোনালোকৰ যদি মুখত যদি পিম্পলছৰ সমস্যা আছে, এনেকৈ নেমু টেঙা লগাব, ভাল হৈ যাব। গা পা ধুই আহিলোঁ, এতিয়া 9টামানেই বাজিলে, দেৰিয়ে হ'ল। এতিয়া ভাত ৰান্ধিব লাগিব, নহ'লে চুলিখিনি তিতা হৈ থাকিলে ইমান গৰম উঠে, ভাত ৰান্ধিবলৈ দিগদাৰ হয়। জুই ওচৰলৈ মানে গেছৰ ওচৰলৈ যোৱাৰ লগে লগে ইমান গৰম উঠে, সেইকাৰণে চুলিখিনি শুকুৱাই ল'লোঁ। এতিয়া ভাত ৰান্ধোগৈ ব'লক, নহ'লে পাকঘৰলৈকে যাওঁ। এইখিনি চাউল লৈছোঁ মই, তিয়াই থ'ম এতিয়া 3-4 ঘণ্টামান, দেহা মানুহ কাৰণে পিঠা খুন্দিবলৈ। আজি মই বনাবলৈ লৈছোঁ গাহৰি মাংস, তাৰ কাৰণে মই লৈছোঁ পিঁয়াজ সৰু সৰুকৈ কাটি লৈছোঁ, আদা নহৰু এইখিনি পিচি ল'ব লাগিব, আলু বিলাহী আৰু এইখিনি মাংস। কেৰাহীখন গৰম কৰি অলপ তেল দিলোঁ, এতিয়া দিম পিঁয়াজ। পিঁয়াজখিনি ৰঙচুৱা পোৱালৈকে ভাজি ল'লোঁ, এতিয়া দিম এইখিনি পাঁচফোৰণ মছলা, মই খুন্দি এনেকৈ ৰাখি থওঁ, এয়া অলপ দি দিছোঁ। এয়া বিলাহী কেইডোখৰ দি দিলোঁ, এইখিনি আদা নহৰু পেষ্ট দিলোঁ। মোৰ যিহেতু ষ্টেণ্ড নাই, সেইকাৰণে মই দিয়াটো ইমান দেখুৱাব নোৱাৰোঁ।
এতিয়া এটা এটাকে গোটেই মশলাখিনি দিলাম। এইটো দিছো রেড চিলি, দিছো ধনিয়া পাউডার, এইটো দিছো এইটো জানো, এইটো জিয়া গুড়ি দিলো, এইটো হচ্ছে মিট মশলা, মাংসখিনি দি দিছো, মাংসখিনি ভালদৰে লৰাই দিম, হালধি দিছো, এইদৰে অলপ সময় ভাজি ল'ব লাগিব। এতিয়া ভাজি দিম, আলু দিম, প্ৰথমতে জলকীয়া যিমান খায় সিমান দিব পাৰি, দহমান অকণমান খাব, সেইকাৰণে মই জলকীয়া দিয়া নাই। অলপ এইদৰে ভাজি থাকিম, অকণমান পানী দি দিলোঁ, পানী মই আৰু দিম, গোটেইখিনি মই সিজিবৰ কাৰণে লাগিলে ধৰিবৰ কাৰণে অকণমান সময়কৈ পানী দি অলপ ভাজিম, তাৰপিছত ফাইনেল পানীখিনি দিম। এতিয়া আৰু অলপ পানী দিম, পানী কমিয়ে দিলে এতিয়া মই আৰু পানী দিলো, এইখিনি প্ৰায় হৈ গৈছে, পানী কমি আহিলে, এতিয়া মই দিম মান ধনিয়া, মই গেছ অফ কৰি দিলোঁ, এইখিনি গাহৰি মাংস ৰেডি হৈ গ'ল, দেখিবলৈ কিমান ধুনীয়া লাগিছে আৰু খাবলৈও টেষ্টি হয়। এইদৰে যদি আপোনালোকে গাহৰি মাংস কেতিয়াও খোৱা নাই, এবাৰ খাই চাবচোন, বৰ ভাল লাগে।
ভাত পানী খাই আজৰি হৈ দুপৰীয়া অকণমান জিৰাই ল'লোঁ। এতিয়া দেহা মানুহ আইতাকৰ লগত নামঘৰলৈ গ'ল। মই ভাবিছোঁ এতিয়া কি, ৰাতিপুৱা মই চাউল তিয়াই ৰাখিছিলোঁ পিঠা খুন্দিবৰ কাৰণে, পিঠাখিনি মই খুন্দি লওঁগৈ। মই সেই চাউলখিনি পানীৰ পৰা তুলি ৰাখিছোঁ, যিহেতু মই মেচিনত খুন্দিম, অলপ জৰজৰীয়া হ'ব লাগিব চাউলখিনি, ইমান পানী থাকিলে খুন্দিব নোৱাৰি। দেহা মানুহৰ কাৰণে মই পিঠাখিনি খুন্দিম, ভাজি থৈ দিম। সি তাৰমানে ইমান খোৱা, ইমান বস্তুবিলাক সি খাব নিবিচাৰে, নিগিলেও চুবাবলৈও এলাহ কৰে। সেইকাৰণে পিঠাখিনি খুন্দি মই ভাজি থৈ দিওঁ, তাৰপাছত অকণমান অকণমানকৈ তাই সিজাই খুৱাওঁ পাছবেলা। এইখিনি চাউলখিনি মই এনেকৈ এখন টেবুলত গামোচা এখন পাৰি এটা এটাকৈ মেলা নিচিনাই মেলি দিছোঁ। এইখিনি অকণমান জৰজৰীয়া হ'ব লাগিব, পানী থাকিলে, মই যিহেতু মেচিনত খুন্দিম মিক্সাত, সেইকাৰণে পানী থাকিলে নহ'ব, অকণমান জৰজৰীয়া হ'ব লাগিব। কিবা শুকালেও অকণ শুকালেও খুন্দ খাব, কিন্তু অকণমান শুকালে কিবা খুৰখুৰীয়া টাইপৰ হয়, অকণমান জেকজেকীয়া নিচিনা হৈ থাকিলেও হ'ব। মোৰ পিঠা খুন্দা হ'ল, পিঠা খুন্দা নেদেখুৱালোঁ, পিঠাটোনো কিনো দেখুৱাব লাগিছে, খুন্দা চবেই পিঠা খুন্দিব জানেই। এতিয়া সন্ধিয়া হোৱা নাই বাৰু, 3টামান বাজিছে, 3টা নহয় 4টামানে বাজিলে। তেনেহ'লে আজি ব্লগটো ইমানতে শেষ কৰিব লাগিব, নহ'লে বহুত দীঘল হৈ যাব। আশা কৰোঁ আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পালে। যদি ভিডিঅ'টো চাই ভাল লাগিল লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ কিন্তু একেবাৰে নাপাহৰিব। ওচৰতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব, তেতিয়াহে মোৰ আহিবলগীয়া ভিডিঅ'বিলাক পাই থাকিব।